हाय एवरीवन, आज मैं दशम श्रेणीर गणित सहायिकार पुनरालोचना R1 R1 किछुमान प्रश्न समाधान करिम। जे तलर कोनটো अनुपात एकटा समानुपात हब। ए नम्बर कि दिया आछे, ए नम्बर 12:21 আৰু কিমান 32:56 কি দিয়া আছে 12:21 আৰু 32:56 এই অনুপাত দুটা সমানুপাতত আছে না নাই আমি তাকে সমাধান কৰিম। এই অনুপাত দুটা সমানুপাতত আছে না নাই আমি তাকে সমাধান কৰিম। 12/21 32/56 12ক আমি 2 ৰে হৰণ কৰিব পাৰো, কিন্তু 2 ৰে আমি 21ক হৰণ কৰিব নোৱাৰো। 12ক আমি 2 ৰে হৰণ কৰিব পাৰো, কিন্তু 21ক আমি 2 ৰে হৰণ কৰিব নোৱাৰো। এতেকে 3 ৰে যদি হৰণ কৰো 3 ৰে আমি 12ক 4 বাৰ আৰু 21ক 7 বাৰ হৰণ কৰিব পাৰো। 4/7 এইটুক আৰু আমি হৰু কৰিব নোৱাৰো। 7ক আমি আৰু ডিভাইড কৰিব নোৱাৰো। এতিয়া 32ক আমি 2 ৰে হৰণ কৰিব পাৰো। 56ক আমি 2 ৰে হৰণ কৰিব পাৰো। 32ক আমি 2 ৰে 16 বাৰ কাটিব পাৰো। 2 ৰে আমি 56ক 28 বাৰ কাটিব পাৰো। এতিয়া কিমান থাকিল 16/28। 16ক আমি আকৌ 2 ৰে কাটিব পাৰো। 16ক আমি 2 ৰে 8 বাৰ আৰু 28ক 2 ৰে 14 বাৰ 14 বাৰ কাটিব পাৰো। এতিয়া কি থাকিল 88/14। আকৌ আমি এই সংখ্যা দুটাক লব আৰু হৰক আকৌ আমি 2 ৰে হৰণ কৰিব পাৰো, 2 ৰে কাটিব পাৰো। 2 দি 8ক কিমান বাৰ কাটিব পাৰো 4 বাৰ। 2 দি 14ক কিমান বাৰ কাটিব পাৰো 7 বাৰ 7 বাৰ। এতিয়া কি আহিছে 4/7। 4ক আমি কাটিব পাৰো, কিন্তু 7ক আমি কাটিব নোৱাৰো। এইখিনিতে ৰাখি দিও। ইয়াত কি আহিছে 4/7 সমান সমানুপাতত আছে কাৰণে আমি সমান সমান লিখিম। 4/7 ইয়াতে কি আছে যে এতেকে 12:21 আৰু 32:56 12:21 আৰু 32:56 12:21 আৰু 32:56 সংখ্যা দুটা সমানুপাতত আছে। এতিয়া নেক্সট কি আছে বি নাম্বারটো কি আছে 18:30 আৰু 14
is to 21. 14 is to 21. এইটো এনেকৈ লিখিম 18 by 30 14 by 21. 18 को আমি 2 रे হরণ কৰিব পাৰো 30 को আমি 2 रे হরণ কৰিব পাৰো এই দুটা সংখ্যাকে আমি 2 रे হরণ কৰিব পাৰো 2 रे 18 को আমি কিমান বাৰ কাটিব পাৰো 9 বাৰ আৰু 2 रे 30 15 বাৰ এতিয়া কি থাকিল 9 by 15 এই 9 को আমি কি হরণ কৰিব পাৰো 9 को কাটিব পাৰো আৰু 3 को কাটিব 15 को কাটিব পাৰো 3 रे 3 रे আমি 9 3 बार আৰু 15 5 बार 3 रे 15 5 बार আৰু 3 रे 9 3 बार 3 by 5 এতিয়া ইয়াক আমি 14 को আমি 7 रे কাটিব পাৰো 21 को আমি 7 रे কাটিব পাৰো 14 को আমি 2 रे কাটিব পাৰো কিন্তু 21 को আমি 2 रे কাটিব নোৱাৰো সেই কাৰণে আমি 7 দি কাটিম 7 দি 14 দুবাৰ আৰু 21 তিনিবাৰ ইয়াত কিমান 2 by 3 3 by 5 সমানুপাতত নাই এই দুটা কি এই দুটা একে হোৱা নাই মানে কি সমানুপাতত নাই 3 by 5 not equal 2 by 3 এতেকে 18 is to 30 আৰু 14 is to 21 সংখ্যা দুটা যে কি বি নাম্বারটো সমানুপাতত নাই 18 is to 30 আৰু 14 is to 21 সংখ্যা দুটা সমানুপাতত নাই आंसर একে হোৱা নাই এতিয়া সি নাম্বার প্রশ্নটো সি নাম্বার 22 is to 33 and আৰু কিমান 33 is to 24 কিমান আছে 33 is to 24 এতিয়া আমি এনেকৈ লিখিম 22 by 33 22 by 30 22 ক আমি 11 দি দুবাৰ কাটিব পাৰো 33 ক আমি 11 দি তিনিবাৰ কাটিব পাৰো ইয়াত কিমান থাকিল 2 by 3 33 by কিমান আছে 33 by 24 এতিয়া আমি 24 ক 2 रे কাটিব পাৰো কিন্তু 33 ক আমি 2 रे কাটিব নোৱাৰো এতিয়া কি কৰিম 3 रे কাটিব পাৰো না 3 रे কাটিব পাৰো 3 रे 33 ক 11 বাৰ আৰু 24 ক 8 বাৰ কি আহিব 11 by 8 এই সংখ্যা দুটা সমান হোৱা নাই ইয়াত কিমান আছে 11 by 8 আৰু ইয়াত আছে 2 by 3 22 is to 33 কি আছে 2 by 3 আৰু 33 is to 24 আছে 11 by 8 গতিকে সংখ্যা দুটা কি হোৱা নাই সমান হোৱা নাই 2 by 3 not equal কিমান 11 by 8 22 is to 33
আৰু 33:24 কি 22:33 আৰু 33:24 সংখ্যা দুটা সমানুপাতত নাই এইখিনি লিখা এতিয়া ডি নাম্বাৰটো প্ৰশ্নটো কি দিয়া আছে 24:28 আৰু 20:25 এতিয়া আমি এনেকৈ লিখিম 24/28 24ক আমি 2 ৰে কাটিব পাৰো 28ক আমি 2 ৰে কাটিব পাৰো 2 ৰে হৰণ কৰিব পাৰো 2 ৰে 24ক আমি কিমান বাৰ কাটিব পাৰো 12 बार 12 बार 2 रे 28ক আমি 14 बार কাটিব পাৰো এতিয়া কিমান আছে 12/14 এই 12ক আমি হৰু কৰিব পাৰো 14ক আমি হৰু কৰিব পাৰো 2 ৰে কাটিব পাৰো 2 ৰে 12ক 6 बार আৰু 2 ৰে 14ক 7 बार কাটিব পাৰো ইয়াত কিমান আছে 6/7 6/7 এই 6ক আমি 2 ৰে হৰণ কৰিব পাৰো 3 ৰে হৰণ কৰিব পাৰো কিন্তু আমি 7ক নোৱাৰো এইখিনিতে ৰাখি দেও এইটো আমি এইখিনিতে ৰাখি দেও ইয়াত কিমান আছে 20:25 আমি এনেকৈ লিখিম 20/25 20ক আমি 2 ৰে হৰণ কৰিব পাৰো 4 ৰে হৰণ কৰিব পাৰো আৰু 5 ৰে হৰণ কৰিব পাৰো কিন্তু 25 আমি অকল 5 ৰে হৰণ কৰিব পাৰো এটাকে আমি 20 ক 5 ৰে হৰণ কৰিম 25 ক 5 ৰে হৰণ কৰিম 20 ক আমি 5 ৰে কিমান বাৰ কাটিব পাৰো হৰণ কৰিব পাৰো 4 বাৰ 4 টাইমস আৰু 25 ক আমি 5 টাইমস 5 বাৰ কাটিব পাৰো এইটোক আমি আৰু হৰু কৰিব নোৱাৰো 4/5ক আমি আৰু হৰু কৰিব নোৱাৰো 4ক হৰু কৰিব পাৰো 4ক আমি হৰু কৰিব পাৰো কিন্তু আমি 5ক হৰু কৰিব নোৱাৰো এনেকৈ ৰাখি দিম কি এটো 24:28 আৰু 20:25 সংখ্যা দুটা সমানুপাতত নাই এনেকৈ লিখিম not equal 4/5 যে 24:28 ৰ ওলাইছে 6/7 আৰু 20:25 ৰ ওলাইছে 4/5 এটাকে সংখ্যা দুটা সমান হোৱা নাই মানে কি সংখ্যা দুটা সমানুপাতত নাই এটাকে 24:28 আৰু 20:25 কি 24:28 আৰু 20:25 সংখ্যা দুটা সমানুপাতত নাই এইখিনি লিখা আজিৰ ভিডিও ইমানতে সামৰণি মাৰিলো R1 ৰ ৰিভিজন R1 ৰ ভিডিও নেক্সট পাৰ্ট ডেসক্ৰিপচনত দিয়া থাকিব